নমস্কাৰ মৰিতুৰাজ, টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। চৰকাৰী আৱাসগৃহ নিৰ্মাণ কৰাৰ বাবে আবণ্টিত হ'ল ধন, কিন্তু নিৰ্মাণ নহ'ল আৱাসগৃহ। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনৰ গৃহ নিৰ্মাণৰ নামত এতিয়া ভয়ংকৰ দুৰ্নীতি সংঘটিত হৈছে। পঞ্চায়তৰ সভাপতিয়ে ধন আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে দক্ষিণ কামৰূপৰ গৰৈমাৰীত। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ নামত ভয়াৱহ দুৰ্নীতি সংঘটিত কৰিছে একাংশ জনপ্ৰতিনিধিয়ে। ঘৰ নিৰ্মাণৰ নামত অহা ধন সৰকালে দুৰ্নীতিপৰায়ণ পঞ্চায়ত সভাপতিয়ে। দক্ষিণ কামৰূপৰ গৰৈমাৰীত গৃহ নিৰ্মাণৰ নামত ব্যাপক দুৰ্নীতি সংঘটিত কৰিছে পঞ্চায়ত সভাপতিয়ে। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত আবণ্টিত হোৱা ধন আত্মসাত কৰাৰ অভিযোগ। পঞ্চায়ত সভাপতি আলতা পালিয়ে আত্মসাত কৰা বুলি অভিযোগ উত্থাপন কৰা হৈছে আৰু ঘৰ নিৰ্মাণৰ নামত কেইটামান ধন খৰচ কৰি বাকী ধন উদৰস্থ কৰা বুলি এক প্ৰকাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগীয়ে। পঞ্চায়তৰ সভাপতি আৰু প্ৰতিনিধিয়ে মিলি লুণ্ঠন ৰাজ চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। এটা পৰিয়ালক আৱণ্টন দিলে চাৰিটাকৈ ঘৰ, কিন্তু প্ৰকৃত হিতাধিকাৰীয়ে এই পৰ্যন্ত কোনো ধৰণৰ সুবিধা নোপোৱাৰ অভিযোগ উত্থাপন কৰিছে। লিখিত অভিযোগ দিয়াৰ পাছতো প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত এতিয়া এক প্ৰকাৰ খৰ্গহস্ত হৈ পৰিছে হিতাধিকাৰী ভুক্তভোগী। কেতবোৰ দৃশ্যাংশ আহি পৰিছে টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত কেতবোৰ দৃশ্যাংশ দেখুৱাইছোঁ। পঞ্চায়তৰ সভাপতিৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে। পঞ্চায়তৰ সভাপতি আলতা পালিয়ে ধন আত্মসাত কৰিছে। দৰিদ্ৰ হিতাধিকাৰীৰ নামত অহা ঘৰ নিৰ্মাণৰ বাবে যি আবণ্টন হৈছিল ধন, সেই ধন আবণ্টন হোৱাৰ পাছতেই ধন আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে। ঘৰ নিৰ্মাণৰ নামত কেইটামান ধন খৰচ কৰি বাকী ধন উদৰস্থ কৰা বুলি ইতিমধ্যে লিখিত অভিযোগ দিছে, কিন্তু পঞ্চায়তৰ সভাপতি আৰু প্ৰতিনিধিৰ বিৰুদ্ধে লুণ্ঠনৰ অভিযোগ দিয়াৰ পাছতো প্ৰশাসনে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে হিতাধিকাৰী। চাওক, আমি আগুৱে পিছুৱে তেনেকুৱাকৈ চৰঞ্চলত বিভিন্ন ধৰণৰ দুৰ্নীতিৰ আশ্ৰয় লোৱা পঞ্চায়ত প্ৰতিনিধিসকলে দেখা পাইছিলোঁ বা গম পাইছিলোঁ, জানিব পাৰিছিলোঁ। গতিকে আমি বিভিন্ন সময়ত এনেকুৱা ধৰণৰ অভিযোগবিলাক জনাত আমি কি কৰিলোঁ, ইয়াক ডি চি অফিচত আমি কমপ্লেইন দিছিলোঁ। তেওঁলোকেও কি কৰিলে আমি নাজানো। তাৰপিছত আমি নিজেই আমি কি কৰিলোঁ যে ইয়াৰ এটা সৰজমি তদন্ত কৰিব লাগে। সেই সূত্ৰে আজি ইয়ালৈ আহিছিলোঁ। ইয়াত আহি আমি দেখা পালোঁ আপোনালোকক মই দুটামান মাত্ৰ উদাহৰণ দিম যে আব্দুল বাৰেক পিতা ৰুস্তম আলী, আকৌ আব্দুল বাৰেক চন অফ আব্দুল ৰহিম চন অফ আব্দুল বাৰেক, আকৌ এইটো একোটা পৰিয়ালৰে আশ্ৰফ আলী আনোৱাৰ চন অফ আব্দুল বাৰেক, এটা পৰিয়ালৰে এই তিনিজন ব্যক্তিক ঘৰ এলাউট কৰা হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ। কিন্তু এটা কথা বৰ মন কৰিবলগীয়া যে এই তিনিওজন ব্যক্তিৰ ঘৰ কিন্তু বাতাহী দিয়া জিপিত নহয়। তেওঁলোক হ'ল পলাশবাৰী সমষ্টিৰ আৰু ভটাৰো তেওঁলোক পলাশবাৰী সমষ্টিৰ। কিন্তু ইয়াতে তেওঁলোকে ঘৰ বাতাহী দিয়াত ঘৰ পোৱা বুলি কোৱাই আমি তেখেতলোক ঘৰলৈ গৈ এটা সৰজমিন তদন্ত চলাইছিলোঁ। তাত দেখিলোঁ যে তাত এটা ঘৰো নাই। এই পি এম এ ৱাই জিৰ যি গৃহ নিৰ্মাণ, এই এনেকুৱা ঘৰ এটাও নাই তেখেতসকলৰ ঘৰত। গতিকে এই তিনিটা ঘৰৰ সম্পূৰ্ণ টকা সভাপতি তেওঁলোকৰ লগত মিলি আত্মসাত কৰিছে, প্ৰথম কথা। দ্বিতীয় কথা, আমি আৰু এটা ঘৰলৈ গ'লোঁ, আপোনাৰ ছাদেক আলী চন অফ ইছমাইল, হা, তেওঁ কি কৰিছে, তেওঁৰ ঘৰত এটা মানে এই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ এটা পাইছিল, কিন্তু তাৰ কোনো চিন চাপ নাই। গতিকে আমি যাই যেতিয়া সুধিছিলোঁ, তেওঁলোকে ক'লে যে আমি টকা এটা কিস্তিয়ে পাইছিলোঁ আৰু পোৱা নাই, তাৰপাছত আমি নিজে ঘৰ বনাইছোঁ। কিন্তু আমাৰ তথ্যমতে জানিব পৰা মতে অলৰেডি সেই ঘৰৰ পইচা সম্পূৰ্ণৰূপে উলিওৱা বুলি আমি গম পাওঁ। গতিকে এই ক্ষেত্ৰতো আমি আপোনালোকৰ যোগেদি আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ লগতে বিভাগীয় কৰ্তৃপক্ষক আমি এটা অনুৰোধ জনাওঁ, ইয়াৰ যাতে উচিত তদন্ত হয়। আৰু ইয়াৰ উপৰি আমি যিবিলাক অঞ্চললৈ গৈছোঁ, প্ৰায় তেনেকুৱাকৈ এটা পৰিয়ালতে তিনিটা চাৰিটাকৈ ঘৰ পাইছে, কিন্তু ঘৰৰ কোনো চিন চাপ নাই। প্ৰধানমন্ত্ৰী আৱাস গৃহৰ এটা আপোনাৰ ড্ৰয়িং থাকে আৰু সেইটো দূৰৰ পৰা গ'লেই মানুহে চিনি পায় যে এইটো চৰকাৰী ঘৰ হয়, এইটো চৰকাৰী ঘৰ পাইছে, কিন্তু তেনেকুৱা ঘৰ নাই। যাৰ ঘৰতে গৈছোঁ দুটা তিনিটা পাইছে, এনে এটা তিঁহৰ ঘৰ দেখুৱাই দিছে, বেৰা দিয়া সেইটো হয়, এই অমুকত যাই গৈছে এইটো হয়, তেনেকুৱা ধৰণৰ কিছুমান এৰা মানে মানে দায় এৰা কিছুমান
মন্তব্য কৰিছে আৰু। কিন্তু এইটো এটা আচৰিত কথা যে মাইনৰিটি ডেভেলপমেণ্টৰ কাৰণে চৰকাৰে ইমান টকা দিছে, সেই টকাবোৰ যেতিয়া কামত ব্যৱহাৰ নহয়, সম্পূৰ্ণৰূপে 90% 80% টকা এই পঞ্চায়ত প্ৰতিনিধিসকলে আত্মসাত কৰে, গতিকে ডেভেলপমেণ্টো ক'ৰ পৰা দেখা পাব? চৰকাৰে এক কিস্তি যাহা পাইছে, ইয়াৰ পইচা দিয়া নাই, নিজে পইচা দিয়া গৰু বাচি বেচা দিছে, এনেকৈ এক কিস্তি যাহা দিছে, আৰু আৰু টেহা পইচা দিয়া নাই, গড় বেচে গৰু বাচুৰ বেচে আমি গড় দিলাম, এনে থাকোনে জেগা থাকোনে আমাৰ। এই ঘৰটো কোনে বনাইছে? কোনে বনাইছে তাৰমানে চৰকাৰী ঘৰ, এক কিস্তি টেহা দিলোঁ আৰু পইচা পাতি দিয়া না, সেইখানে গৰু বাচুৰ বেচে সেনে যে গড় খাৰা খুন্দিছে, নিজে টেহা দিয়ে এক কিস্তি টেহা দিলে কিন্তু গড় হয়।